এই যে বটল কেইটা দেখিছে তাত মই গাখীৰৰ সৰ জমা কৰি ৰাখো আৰু বটল কেইটা মই ফ্ৰিজাৰত ৰাখি থৈ দিওঁ ফ্ৰিজাৰত থৈ দিলে গাখীৰৰ সৰখিনি বহু দিনলৈকে গোন্ধ নলয় এতিয়া মই এইখিনিৰ পৰা ঘি বনাই দেখুৱাম গাখীৰৰ সৰৰ পৰা ঘিউ বহুতে বনাই মই আজি কেনেদৰে বনাওঁ তাকেই দেখুৱাব ওলাইছো মিক্সিৰ জাৰ এটা লৈছো আৰু জাৰটোত এয়া গাখীৰৰ সৰ যে জমা কৰি ৰাখিছিলো সেই গোটেইখিনি দি দিলো আৰু জাৰটো আপোনালোকে কোনটো লব মই কৈ দিওঁ যিটো জাৰত মানে যুঁজ বনাওঁ আমি ডাঙৰ জাৰটো মিক্সিৰ সেইটো জাৰ লৈ ল'ব তেতিয়া মানে গাখীৰৰ সৰখিনি ভালদৰে সোনকালে হয় আৰু এতিয়া গোটেইখিনি সৰ ইয়াত দি দিম গাখীৰৰ গোটেইখিনি গাখীৰৰ সৰ দিয়াৰ পিছত এয়া মিক্সিটো এবাৰ চলাই দিলোঁ চলাই দি আৰু খুলি দেখুৱালো এনেকুৱা হয় প্ৰথমতে দেখিবলৈ তাৰপিছত আকৌ ঢাকনিখন লগাই মই মিক্সিটো পালচ মুডত চলাইছো এয়া চাই লওক কেনেকুৱা হৈছে মানে ধৰক মিক্সিটো এবাৰ একত দি দিলে আকৌ বন্ধ কৰিলে আকৌ একত দি দিলে বন্ধ কৰিলে এনেকুৱা পাঁচ মিনিটমানৰ নালাগে তাতকৈ অলপমান কম সময়তে এনেকুৱা হৈ যাব তেতিয়া গম পাই যাব যে গাখীৰৰ সৰখিনি ফেটি লোৱা হৈ গৈছে আৰু এই প্ৰচেছটো আপোনালোকে হাতেৰেও কৰিব পাৰে চামুচেৰে ডাঙৰ চৰিয়া এটাত লৈ তেতিয়াহ'লে বহুত সময় ঘূৰাই থাকিব লাগিব হাতখন বিষাই যাব পাৰে আৰু মিক্সিত দিলে অতি কম সময়ৰ ভিতৰতে হৈ যায় কামটো এয়া চৰিয়াটোত উলিয়াই লোৱাৰ পিছত দেখিছে কণীয়া আৰু দাঁত অংশখিনি বেলেগ বেলেগ হৈ গৈছে আৰু এইখিনি বাটাৰ বনায়ো খাব পাৰে এতিয়া মই এইখিনিৰ পৰাই ঘি বনাই দেখুৱাম আৰু গোটেইখিনি লোৱাৰ পিছত পেন এখনত উঠাই দিলোঁ গেছত আৰু একো কৰিব নালাগে অকল গেছটো অলপমান কমাই থৈ বেলেগ কাম কৰি থাকিলেও হৈ যায় আৰু এনেদৰে বনাই চাবচোন এবাৰ এনেদৰে বনালে কি হয় জানেনে বহুত বেছি ঘি ওলায় মানে নৰ্মেল যিটো আমি গাখীৰৰ ঘৰটো কেৰাহীত দি ভাজিলে এই যিটো চানাটো বহুত বেছি ওলায় কিন্তু ইয়াত ঘি বেছি ওলায় আৰু চানা কম ওলায় আৰু দেখিছে কিমান ধুনীয়া কৰি ঘিখিনি ওলাই আহিছে মই একো কৰা নাই সেইফালে মই ভাত বনাই আছোঁ আৰু এইফালে ঘিখিনি উঠাই থৈ দিছোঁ আৰু হৈ আছে এয়া হৈয়ে গ'ল ঘি বনোৱা এনেদৰে ঘি বনালে ঘিও বেছি ওলায় আৰু গেছো কম খৰচ হয় আৰু কম সময়ৰ ভিতৰতে ঘিখিনি বনোৱা হৈ যায় এয়া বাতি এটাত উলিয়াই দেখুৱাম এখন চেকনি লৈছোঁ চেকনিৰে চেকি ল'ম যাতে এই চানাখিনি খীৰ লগত পৰি নাযায় আৰু চেকি লোৱাৰ পিছত দেখিছে বাতিটোত কিমানখিনি ঘি ওলাইছে আৰু ওপৰত চানা কিমান ওলাইছে একেবাৰে কম আৰু আমি এইখিনিক লগ কৰি বুলি কওঁ আৰু এইখিনিৰেও মিঠাই বনাই খাব পাৰে আমাৰ ঘৰত নাখাই কাৰণে মই পেলাই দিওঁ ঠাণ্ডা হোৱাৰ পিছত এয়া বটল এটাত ভৰাই দেখুৱালো ৰংটো যে ইমান ধুনীয়া হৈছে দেখিয়ে খাও খাও লাগি গৈছে এবাৰ এনেদৰে ঘৰত বনাই চাবচোন আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিম ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ